মাৰি দিছিলোঁ আৰু সবলৈ ভিডিঅটো আৰম্ভ কৰোঁ। আজি মানে কি আপোনাক দেখাম গাঁৱৰ আমাৰ দুৰ্গা মন্দিৰটো বৰবৰকাৰ ভিতৰত সবতকৈ ডাঙৰ দুৰ্গা মন্দিৰ হয়। আৰু সেই মন্দিৰটো দেখাম মানে কি কি দেখাবলৈ যাই আছোঁ আৰু আপোনাৰ মন্দিৰটো সম্পূৰ্ণকৈ দেখাম। আৰু প্ৰতি বছৰতো দুৰ্গা পূজা উদযাপন হয়, এইবাৰ যদি আপোনালোকক দেখাম মই। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ৰিকুৱেষ্ট যদি ভিডিঅ' চাব লাইক কৰিব, আগলৈ মোৰ ভিডিঅ' মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া বলক দুৰ্গা মন্দিৰটো চাব যে আমাৰ গাঁৱৰ দুর্গা মন্দির পিছফালে দুর্গা মন্দির দেখেছে আপনাদের। আর ইয়াত বছরে দুর্গা পূজা উদযাপন করা হয়, আর এবারও হব সাকে করোনার হয় না মানে সম্পূর্ণ নজানো, বারো যদি হয় আপনাদের মানে দেখামে উদযাপন করার পিছন এশ সংখ্যক দুর্গা পূজা উদযাপন করা হবই। হলে এইবার যদি উদযাপন করে এবার 98 হব। আর এই মন্দিরট কালী পূজাও করা হয়, লক্ষ্মী পূজাও করা হয়, আর দুর্গা পূজাও করা হয় বোরকার ভিতরে। এই সবকে ডাঙর মন্দির আর বোরকার ভিতরতে দুর্গা পূজা ইয়াতো করা হয়। মানে আপনার এবার দুর্গা পূজা হলে নিশ্চয় দেখাম। মনত যিখিনি মানে দান কৰিছিল সেইগুলো লেখাই আছে, মানে কোনোবা 5,000 টকা সব সকলো 5,000 টকাই দিছে প্ৰায়ভাগ, গোটেইখিনি 5,000 টকাই। ওপৰ ফালকো আছে যাব পাৰি, মানে লোকচোন যাওঁ দুৰ্গা মন্দিৰৰ ওপৰত আছোঁ। আৰু দুৰ্গা মন্দিৰৰ ওপৰ ফালে হয়তো নিৰ্মাণ কৰিব, সেয়া নিৰ্মাণ পোষ্টবিলাক বনাইছে। আৰু আমাৰ বৰকা ষ্টকটো এবাৰ দেখাওক, মানে ওপৰৰ বা কেনেকুৱা লাগে। ভিডিওটো শেষ কৰোঁ, যদি ভিডিঅ'টো ভাল লাগে তাহলে লাইক কৰিব, আগলৈ মোৰ ভিডিঅ' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ মানে বাই।